মোৰ নাম জ্যোতি চলিহা। স্বৰচিত এটি কবিতা পাঠ আজি আগবঢ়ালোঁ আপোনালোকলৈ। আশা কৰোঁ আপোনালোকে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব। কবিতাৰ নাম সেউজে সেউজে শুনো বিপ্লৱৰ সুৰ। সুবিস্তীৰ্ণ অৰণ্যানীৰ শ্যামলিমাৰ আৱেশে আৱেশে তৰংগিত মোৰ মন উপত্যকাত জনবন্যাৰ শুনো যেন অবিৰত জনকল্লোল। সেউজে সেউজে শুনো বিপ্লৱৰ সুৰ। সভ্যতাৰ আঁৰলে নিৰলে গঢ়ি উঠা নতুন নগৰে চহৰে ক'ত যে বিলীন হ'ল সেউজৰ সপোন। সপোনৰ অৱক্ষয় হোৱা নাই আকাশৰ, নীলিম খলিৰ ৰং স্বপ্নময় পোহৰ মাথো চৌপাশে পৰে। বতাহত ভাহি অহা দূৰণিৰ বিননি শুনি থলো মোৰ কাণ পাতি বননিৰ ফালে। শুনিলো পদশব্দ যুৱবন্যাৰ হিল্লোল। অভাৱহীন দৈন্যহীন বিপুল অৰণ্যানীৰ সেউজ সুন্দৰ ৰূপ ৰাখিবলৈ অহা। সুবিস্তীৰ্ণ অৰণ্যানীৰ শ্যামলিমাৰ আৱেশে আৱেশে তৰংগিত মোৰ মন উপত্যকাত জনবন্যাৰ শুনো যেন অবিৰত জনকল্লোল। সেউজে সেউজে শুনো বিপ্লৱৰ সুৰ।